নমস্কাৰ মিছেছ সুগন্ধনী ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি একদম ৰাতিপুৱাই আমি 4:00 বজাতে শুই উঠি একদম এনেকুৱা মজা জেগাডোখৰলৈ আহি আছোঁ। তাকে ভাবিলোঁ কি আপোনালোককো দেখাওঁ, মই আহিছোঁ যদি আপোনালোককো দেখাবই লাগিব ন। এই আমাৰ লগত আহিছে দেখিছে, এই আমাৰ কিছুমানো হাই কৈ দিয়া। দেউতাকক ওচৰত একদম পুৰা উঠি আহিছে, আজিকালি মোৰ ওচৰলৈ নাহে একদম, বাপেককে চিনি পায় নাহে মোৰ ওচৰলৈ নাহে। আৰু এতিয়া আমি 4:00 বজাতে শুই উঠি আহিছিলোতো, এতিয়া 5:00 বাজিলে হা, ডিব্ৰুগড় পালোহি আহি, এবাৰ টোপনিটো অলপ অলপ গ'ল নাই, সেইকাৰণে ভাবিলো কি ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰি দিওঁ। তেনেহ'লে একদম ব'লক আমি গৈ থাকো, ৰাস্তা 4:00 বজাত উঠি আহিছো, তেতিয়াতো আন্ধাৰ হৈ আছে, আন্ধাৰ ভিডিঅ' কৰিব পৰা নহয়, আৰু এতিয়া অকণ পোহৰ হৈছেহে, মানুহ হয় এতিয়ালৈকে দৰ্জা মৰাই দেখিছো, মানে শুয়ে আছে, আমিতো ঘৰত থকালে এতিয়ালৈ শুয়ে থাকিলোহেঁতেন। এতিয়া বাৰু সেইবোৰ কথা সব কথা বাদ দিয়ক, আমি এতিয়া একদম গৈ থাকো, ৰাস্তাত কি হয় কি কি নহয়, ক'ত ক'ত কি কি খাওঁ কি কৰোঁ আপোনালোকক সকলোখিনি দেখাই থাকিম, একদম চাই থাকিব, একদম ধুনীয়াকৈ ভিডিঅ'টো চাই থাকিব দেই, একদম শেষলৈকে চাব। আৰু পজিটিভভাৱে আমাৰ ব্লগ বনাবই, আৰু কেনেকৈ বনাই কি কৰে আপোনালোকে সকলোখিনি দেখাই ৰূপৰ ভিডিঅ' একদম ফেণ্টাষ্টিক, আপোনাৰ কেমেৰা কোৱালিটি ভাল নহয় তথাপিতো মানে চাব। আৰু দেখিছানে এই আমি ৰাস্তাত আহোঁতে এইবোৰ চকপি টকপি লৈ আহিছিলোঁ, আৰু মানে ল'ৰা আছেতো, খাওঁ একদম ঘৰৰ পৰা 4:00 বজাত আহিছে, 4:00 বজাৰ পৰা অকল খাওঁ কৈ আছে, ইমান একদম মানে 4:00 বজাতে উঠি আহিছে, মানে আমিতো 3:00 বজাতে উঠিলোঁ 4:00 বজাত আহিবৰ কাৰণে, কেতিয়াবা হাবাৰ আছে দেই শুবলৈ কৈছোঁ, নাই নোহোৱে, এতিয়া বোলে পেট পূজা কৰি লওঁ বোলে, সেইকাৰণে চকপি টকপি খাই মেলি দেখিছেনে আমি একদম বাগানৰ মাজত, চাৰিওফালে বাগান একদম, এই আমাৰ কমে একদম মানে ব্লগ বনাবলৈ বুলি নামিছে, তাকে বোলে আপোনালোকক অকণমান দেখাই দিওঁ। আৰু ইয়াত দেখিছেনে চক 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 একদম চাৰিওফালে একদম বাগান একদম, চবেই মানে ইয়াতে ভিডিঅ' বনাবলৈ ৰখিছে, গোটেইখনে ব্লগিং কৰিবলৈ ৰখিছে, ফজি ৰূপমটো আহিছে, আমি আহি আছো ৰাস্তাত, একদম মজা আছে, মানে হ'ব নাই। আৰু এই আমি আহি একদম অৰুণাচলৰ বৰ্ডাৰ পাই গ'লোঁ, ইয়াতে মানে কিবি পাছ চাছ ল'ব লাগিব, এই ইয়াত দেখিছেনে একদম গাড়ী পূৰা লাইন হৈ আছে, লাইন আমাৰ টিকিলি একদম গাড়ীত ঘূৰি আহিছে, আৰু গাড়ী ৰখোৱাৰ লগে লগে সাৰ পাই যায়, সেইফালে আমাৰ ফুকনে আৰু হাতীমূৰীয়া লৈ আছে, মানে জেৰক্স কৰি আছে, কাগজ আই ডি প্ৰুফ এটা লাগিব, সেই আছে কাগজ, এয়া এনেকৈ চেকিং হৈ আছে ইফালৰ পৰা অহা গাড়ীও। আৰু আমি আহি ফাইনেলি মানে অৰুণাচলৰ মাৰি দিলোঁ, মানে আমি যোনডোখৰত পাছ লৈছিলোঁ এইডোখৰ অকণমানকৈ মই ভিডিঅ'টো বনাই থৈছোঁ বাৰু, অসমকে ভিডিঅ' এলাও নাই, সেইকাৰণে সেইখিনিত একদম পাছ চাছ লোৱাখিনি আপোনালোকক দেখাব নোৱাৰিলোঁ, পাছ চাছ ল'বলৈ মানে বেছি বিশেষ একো নাই, আৰু আই ডি প্ৰুফ এটা লাগে বছ ইমানেই, আৰু গাড়ীখন কি কৰিব লাগে, গাড়ীখন এণ্ট্ৰি কৰিব লাগে, গাড়ীখনৰ নাম্বাৰ প্লেটটো এণ্ট্ৰি কৰি লোৱা, তাৰপৰা একদম সোমাই যোৱা অৰুণাচল পৰা, তাৰপৰা আপোনাৰ গাড়ীখন এণ্ট্ৰি কৰিব লাগে, গাড়ীখনত 100 টকা এটা লয় আৰু, তাৰপৰা সেনেকৈ মানে সেইটো খৰচ লয় খালি, সেইটো আহোঁতে গেটত দে বাৰু, আৰু আজি এটা আটাইতকৈ মানে ডাঙৰ কথা হৈছে কি হৈছে জানেনে, আনকালে মোৰ একদম গাড়ীত আহিলে অৱস্থাটো একেবাৰে বেয়া হৈ যায়, একদম মানে বমি কৰি লগতে এইও বমি হয়, কিন্তু আজি মানে বৰ্তমান ঈশ্বৰৰ কৃপাত এতিয়ালৈকে একদম ধুনীয়াকৈ।
มาเดี๋ยวเฮียได้สินะกี้ทุนยังก็ขัดดีกว่าเสียโอ้ตายอยู่เป็นเล็กผู้ที่ภาษาที่คุยไปเลยเสียโน้คุยไปเลยแล้วมันผ่านละเงี้ยเนาะรัสตาพวกนี้ดูเป็นเล็กทุนยังกินดูยาเด็ดกินซะเลยรัสตาดูสับสิกุนตุรุกสับไปเลยบ้านเนาะลูกาดูร้านนามิดเลยอามีอ่ะมันก็รีดเดือดมาอีกเพลย์หัวไม้ดิสูน้องมึงไงจะวันเนี่ยหอดลองขันไงจะวันนั่นแหละมาจะมีอ่ะบล็อกอ่ะเฮียเฟ่เต็มพอนที่อ่ะบิสกุลเอ้ยให้ไปซื้อขันกัดหอดลองขันน่าเซ็ตน้ำจุงใต้บิลก็ได้ขันให้รีสอร์ทก่อนนั้นน้ำตีนตาตีนตาบล็อกอ่ะดมมวยเดียวน้องบอกน้าเลยว่าบิสวาวิดีโอสุดยอดเซ็ตมาบล็อกอ่ะมั้ยมาโกยสุโกยสุดยอดเด็กน้องรีสอร์ทโกยให้ลับฟังแกนั่นลูกก็บอตมันตุ้มตารีสอร์ทบิดอัดแอนทรีทูมารีสวารุเอ็กดัมบิดรอฟันเด็กที่เป็นนกัสก์นกัสเด้นกัสเรดี้รีเซพชันเนี่ยได้สักกี่ใบกี่ใบจะไปทำนั่นแต่ผมได้ยินอะไรดอกว่าโคจรผมไม่โกยอะแต่ดูเนี่ยก็เด็กใช่แต่ผมแล้วก็โม่ก็มันเนี่ยลบเด็กใช่ดูเนี่ยเล็กสุดเด้แกนกันเลยจะได้ให้ว่าสิเราไปอ่ะน้อวิดาไปน้องกับบุญละกันเด้อปานีปุระกุลโอ้กิสมานุเบสิกินั่นละจ้าล่ะไปยัสปานีฉันก็ขอซีลัวด้วยว่าแล้วบอกมันเดี๋ยวใครจะการจะเล่นมันก็ขอซีลัวไม่เดี๋ยวใครจะเล่นฉันเดี๋ยวลุดปะปูอ่ะปุ่นนี่อาบน้ำลูกแก่มันเนี่ยขอซีลัวมาสับเด้อআৰু আমি মানে ফাইনালি আহি এখন 7KM ন 7KM ৰ পালোহি এখন বা গুছি আহিলো মানে এখনত মানে তেতিয়া লাগে অৰ্ডাৰ জনা লোৱা নাছিল আৰু অহা মেলা হেকে মই ভিডিওটো দেখুৱা নাই কাৰণ কেলে আমাৰ দুজন ইউটিউবাৰ আছে ইয়া ডাঙৰ ডাঙৰ ইউটিউবাৰ দুজন আছে এজন হৈছে ফজি ৰূপম আৰু এজন হৈছে প্ৰতীক্ষা কেছন তা খবৰ নাই একদম মানুহৰ লগত পুৰা ডেটত আছে সৰি বাবা বাদ দিয়া টিকিৰে ধুনীয়াকৈ হোৱাই থৈ দিছোঁ আৰু আমি এই 7KM-ত এই এনেকুৱা হাত এটা ল'লোঁ অকণমানিকৈ আৰু মানে অকণমান জিৰাবলৈ ইয়াত গা পা ধুই মেলি কাপোৰ চাপোৰ চেঞ্জ কৰি মানে খোৱা মেলা কৰিম আৰু কিবাকিবি খাম আপোনালোকক সেইখিনি দেখাম বাৰু আৰু তেনেহ'লে চাই থাকিব আৰু মই অকণমান চাৰিওফালে পৰিৱেশটো দেখা দিছোঁ দেই আপোনালোকক এইখন চক ঝৰ্ণা একদম পুৰা ধুনীয়াকৈ বৈ গৈছে আমি এইটো অকণমানিকৈ হাত ল'লোঁ এইটোত বহি আছে এনেকুৱা খেৰৰ ঘৰ হয় ধুনীয়াকৈ সেয়া আৰু এই এনেকুৱা সৰু সৰু মানে নদীখনৰ কিনাৰে কিনাৰে সৰু সৰু ঘৰ আছে ইয়াতে মানুহে জিৰাব লাগে এনেকুৱা আৰু মানুহ এখন পাৰ্ক এখন আছে সৰুকৈ ইয়াতে খেলিব পাৰে আহিছে আৰু খেলিবলৈ মই বোলো অকণমান ভিডিঅ' কৰি আপোনালোকক দেখাই দিওঁ কি খেলিছে